বন্ধুসকল, আজি মোৰ দীপক বিশ্বাস ইউটিউব চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক দেখুৱাম যে কেনেকৈ ডেকোৰেশ্যন কৰা হয়, তাৰ গেটটো কেনেকৈ বনাওঁ সেইটো আপোনালোকে দেখুৱাইছোঁ। এইটো ওৱাইচিছ হয়, কিনিবলৈ পায় আপোনাৰ। আৰু এইটো ওৱাইচিছটো আমি এটা কাঠৰ হেৰিয়াত বান্ধি লৈছোঁ, বিটত বান্ধি পেলাই এনেকৈ এইবিলাক কামিনী পাত হয়, কামিনী পাতকেইটা মাৰি লৈছোঁ। লগাই লৈ এতিয়া আমি ফুল লগাম। সেইটো এনেকৈ ফুল লগাব। এয়া পাপুদাই লগাই আছে ফুল, মুখখন দেখুৱাই দিয়ক। এইটো পাপুদাই ফুল লগাইছে, এনেকুৱাকৈ লগাব। গেটটো বনাই আছোঁ। আমাৰ গেটখন বনাই হৈ গ'ল। এয়া চাওক, গেটখন বনাই হৈ গ'ল। লগতে এইটো এটা ডিজাইন দি দিয়া হ'ল মজা কৰি। এয়া এইফালে আমি পাপুদাই বনাই আছে, এইফালে এটা ডিজাইন। মাছ আনি কোনে খাব? এইয়া আমাৰ জয়ন্ত দাই বুকে বনাই আছে, পাত লগাই আছে। এইয়া বুকে, এইয়া পাত, এইটো এনেকুৱা লগাইছে চব। এইটো এনেকুৱা হয়, এইয়া ৱালত লগাই থোৱা আছে। সেইকেইটা জয়ন্ত দাই লগাই আছে। হাই বুলি কৈ দিয়ক জয়ন্ত। আৰু বাকী বহা জাগাখন আৰু এটা ভিডিঅ'ত দেখুৱাম। এয়া আৰু বকে আছে, এইটো ৰাউণ্ড বকে হয়, জয়ন্ত দাই বনাই আছে। আৰু যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।